পাঠক পছন্দ ডেকা, প্রথম পছন্দ ঘনকান্ত ডেকা, দ্বিতীয় পছন্দ বসন্ত শইকীয়া। এইখন প্রথম পছন্দ রজনীকান্ত নাথ, দ্বিতীয় পছন্দ বরুণা শইকীয়া। প্রথম পছন্দ রজনীকান্ত নাথ, দ্বিতীয় পছন্দ বরুণা শইকীয়া। আপনার মুখ প্রথমতে সমূহ দৰংবাসী ৰাইজৰ লগতে অসমবাসী ৰাইজলৈ মোৰ প্ৰণিপাত জ্ঞাপন কৰিছোঁ। মই আশা ৰাখিছোঁ অনাগত দিনত অসমৰ ভাষা, অসমৰ সাহিত্য, সংস্কৃতি এইখিনি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত, এইখিনি বিশ্বমানৰ কৰি তোলাৰ ক্ষেত্ৰত সমূহ ৰাইজৰ সহযোগিতা পাম আৰু মোৰ বহুতকেইটা পৰিকল্পনা আছে। বিশেষকৈ দৰঙী সাহিত্য সংস্কৃতিক আমি অসমৰ প্ৰেক্ষাপটত স্থায়ীভাৱে প্রতিষ্ঠা করার ক্ষেত্রে যাতে মই বিশেষ পদক্ষেপ লব পাৰো তার কারণে মোৰ পরিকল্পনা আছে। লগতে সাংগঠনিক ক্ষেত্রে আমার বৃহত্তর অসমীয়া জাতি গঠনের প্রক্রিয়াত যাতে মই সকলো জাতি জনগোষ্ঠী ভাষা ভাষী রাইজক লৈ আমি যাতে জিলাখনক আগবঢ়াই নিব পাৰো আৰু আমি জিলাখনক যদি উন্নতমানৰ কৰি তুলিব পাৰো তেতিয়াহ'লে নিশ্চয় অসম সাহিত্য সভাৰ জৰিয়তে আমাৰ ভাষাটোক আমাৰ জাতিটোক বৃহত্তর অসমীয়া সমাজ গঢ়ি তোলাৰ ক্ষেত্ৰত আগবাঢ়িব পাৰিম আৰু আমি বিশ্বমানৰ কৰি তুলিব পাৰিম। সেইটোৱেই মোৰ পৰিকল্পনা আৰু তাকে আশা বুকুত বান্ধি সকলোৰে সহযোগিতা আশা কৰি মই এই দায়িত্ব আজি কান পাতি লৈছোঁ। দৰং জিলা সাহিত্য সভা 2023-25 বৰ্ষৰ আমাৰ পদাধিকাৰ নিৰ্বাচনৰ কাৰ্যসূচী আজি সম্পূৰ্ণভাৱে সফলভাৱে সম্পন্ন হৈছে আৰু এই কাৰ্যসূচীৰ ভিতৰত আমাৰ সভাপতি পদৰ নিৰ্বাচনত চিপাজাৰৰ সাহিত্য সভাৰ এগৰাকী প্ৰাক্তন সভাপতি, এগৰাকী শিক্ষাবিদ শ্ৰীযুত ৰজনীকান্ত নাথ বিজয়ী হৈছে। তেখেতক আমি আদৰণি জনাইছোঁ। উপসভাপতি পদত শ্ৰীযুত ধীৰেন্দ্ৰ কুমাৰ শৰ্মা, তেখেত মঙলদৰে, তেখেত দুনী সাহিত্য সভাৰ সম্পাদক আছিল, তেখেত নিৰ্বাচিত হৈছে, তেখেতক আমি আদৰণি জনাইছোঁ। আৰু সম্পাদক পদত আমাৰ উত্তৰসূৰী হিচাপে মোৰ বন্ধু শ্ৰীযুত বসন্ত শইকীয়া নির্বাচিত হয়েছে, বিপুল ভোটত নির্বাচিত হয়েছে, তেখেতক আমি আদরণি জানাইছো। আর আমি আশা করছো যে এই সমিতিখনে 2023-25 বর্ষত দৰং জিলা সাহিত্য সভাৰ পূৰ্বৰ যি গৰিমা অসম সাহিত্য সভাত আছে সেই গৰিমা অক্ষুণ্ণ ৰাখিব বুলি আমি আশা কৰিছোঁ। আৰু দৰং জিলা সাহিত্য সভা গতিশীল কৰিবৰ কাৰণে, গতিশীলতা আহিছে, গতিশীল কৰিবৰ কাৰণে আৰু গতিশীল কৰি আগবঢ়াই নিবৰ কাৰণে এওঁলোকক আমি আচলতে এওঁলোকৰ পৰা বহুত আশা কৰিছোঁ, এওঁলোকক দায়িত্ব অৰ্পণ কৰিছোঁ মই এজন বিদায়ী সম্পাদক হিচাপে। আৰু প্ৰতিটো খোজত মোৰ সহযোগিতা তেওঁলোকৰ লগত থাকিব। আমাৰ পৰিকল্পনা যথেষ্টখিনি আছিল। সোণালী জয়ন্তী বৰ্ষ আমাৰ চলি আছে, সোণালী জয়ন্তী উদযাপন আমি কৰিব লাগিব আৰু এওঁলোকৰ লগ লাগি আমি গোটেইখিনি কাৰ্যসূচী বৰ সুন্দৰকৈ আগবঢ়াই নিম বুলি আমি আশা কৰিছোঁ। সভাপতি, উপসভাপতি, সম্পাদক তিনিওগৰাকীৰ নিৰ্বাচন হৈছে, নিৰ্বাচন। আৰু প্ৰথম অৱস্থাত আমাৰ অকণমান খেলি মেলি হৈছিল যে সম্পাদক পদত আমাক বিনা প্ৰতিদ্বন্দ্বিতাৰে আমি নিৰ্বাচিত হৈছিলোঁ যদিও মোৰ শাৰীৰিক অসুস্থতাৰ কাৰণে মই আচলতে সেই পদৰ পৰা মোৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছিলোঁ আৰু সেয়ে সম্পাদক পদত প্ৰাৰ্থী শূন্য হৈছিল।
উপসভাপতি আর সভাপতি ঠিকই আছিল, আর তার পরবর্তী সময় নির্বাচন সমিতিয়ে সিদ্ধান্ত গ্রহণ করলে যে সম্পাদক পদত পুনের নির্বাচন অনুষ্ঠিত হোক। গতি গোটিনটা নির্বাচন আমি একলগে আজি অনুষ্ঠিত করে ফলাফল ঘোষণার ব্যবস্থাটা করা হল। আর এই প্রক্রিয়াট অংশগ্রহণ করার শাখা সাহিত্য সভাসমূহ মূর অতিকে মাননীয় অতিকে সন্মানীয় সভাপতি সম্পাদক সকলক, প্রাক্তন পদাধিকার সকলক, মূর কার্যনির্বাহক সমিতির সন্মানীয় বিষয়ববীয় সকলক আমি আন্তরিক অভিনন্দন জ্ঞাপন করছো। আসলতে দরং জেলা সাহিত্য সভায় সাহিত্য সভাক প্রতিনিধিত্ব করার পিছত কার্যভার দিয়ার কথা থাকে, তথাপিও আমি ভাবিছো যে কম সময়ের ভিতরে আমি কার্যভার দিব কারণে চেষ্টা করি, যেহেতু আমার সরবারীর দ্বিবার্ষিক অধিবেশন হব 7 আর 8 জানুয়ারি 2023 তারিখে। গতি অধিবেশনের পিছত আমি এই ধরনের চিন্তা চর্চা করি আর আমার সমিতি বহিব এই কেদিনের ভিতর নির্বাচন আমার অধিবেশনের আগত আমার কার্যনির্বাহক সমিতি বহিব, কার্যনির্বাহক সমিতিয়ে যে সিদ্ধান্ত দিয়ে সেই সিদ্ধান্ত আমি মানি লোক কারণে আমি রাজি আছো।